কেমেৰা কৰি দেখাই দিছোঁ আপোনালোকক যে মই কি বনাইছোঁ। একদম চিম্পুলত বনাইছোঁ, বিশেষ একো বনোৱা নাই। এয়া মই বনাব লৈছোঁ আজি ৰাতিপুৱাৰ সাজত এয়া ভোল আৰু চয়াবিন মিক্স কৰি বনাম। আৰু জলকীয়া পিঁয়াজ কাটি ল'লোঁ আৰু এইপিনে কেৰাহী বহাই দিলোঁ, তেলো দি দিলোঁ কেৰাহীত। এতিয়া বনোৱা আৰম্ভ কৰোঁ। আৰু ৰাতিপুৱাতে এতিয়া বেছি 6টা আৰু মই বনাবলৈ লৈছোঁ ভাত, কিয়নো এটা বিশেষ কাৰণত। ভাত বনাইহে থৈ যাম, নাখাওঁ আচলতে, কিন্তু এতিয়া বনোৱা আৰম্ভ কৰোঁ। শেষত আপোনালোকক কৈ আছোঁ যে কি কাৰণত। এয়া মই তেলতে কেইটামান পাঁচফোৰণ দিছোঁ। পাঁচফোৰণ দি দিলোঁ। এতিয়া পাঁচফোৰণ দিয়াৰ পিছত এয়া দিছোঁ এটা পিঁয়াজ আৰু 4টা জলকীয়া। এতিয়া এয়া হালধি নিমখো দি দিলোঁ তেলতে। হালধি নিমখ দি পিঁয়াজখিনি ভালকৈ ভাজি ল'লোঁ আৰু এতিয়া দিওঁ ভোল আৰু চয়াবিনখিনি। মই অকল ভোল আৰু চয়াবিনে দিছোঁ, আলু দিয়া নাই। ভোল আৰু চয়াবিন দিলে ভাজি টাইপৰ হ'ব, পানী আৰু দিব নালাগে তেতিয়া। আৰু যদি আলু দিয়া যায় তেতিয়াহ'লে এক্সট্ৰাকৈ পানী দিব লাগিব, সেইকাৰণে মই আলু দিয়া নাই। কাৰণ ভোলৰ পৰা পানী ওলাবই, সেইখিনি পানীতে চয়াবিন আৰু ভোলখিনি সিজিয়ে যাব, সেইকাৰণে এক্সট্ৰাকৈ পানী দিব নালাগে। কিন্তু যদি আলু দিওঁ তেতিয়াহ'লে এক্সট্ৰাকৈ পানী দিব লাগিব আলুখিনি সিজাৰ কাৰণে, সেইকাৰণে আলু দিয়া নাই মই ভোলৰ লগত। এয়া ভোলৰ পৰা নিজে ইমান বেছি পানী ওলাইছে, মই অলপো পানী দিয়া নাই। আৰু এতিয়া ভোলৰ পানীতে ভোলখিনি আৰু চয়াবিনখিনি সিজি যাব, সেইকাৰণে মই আলু দিয়া নাছিলোঁ। তো ঢাকোন লগাই দিওঁ। ঢাকোন লগাই দিছিলোঁ, এতিয়া এৰুৱাই পেলাই চাইছোঁ, আকৌ ঢাকোন লগাই দিওঁ। যেতিয়া একদম পানীখিনি শুহি যাব, ভোলখিনি সিজি যাব, নমাই দিম, খাব পৰাকৈ ৰেডি হৈ যাব। কিন্তু এতিয়াতো নাখাওঁ বাৰু, ৰাতি ঘূৰি আহি খাম। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি এপিনে ফুৰিব যাবলৈ ওলাই আহিছোঁ। আৰু ৰাতিপুৱা এতিয়া 7:30 বাজিছে, ওলাই আহিছোঁ ফুৰিব যাবলৈ। আৰু ভাত পানী বনাই মেলি থৈ আহিছোঁ, কাৰণ যেতিয়া ঘূৰি ফুৰি অহা যায় ন, ৰাতি হ'ব আহি পাওঁতে, আৰু তেতিয়া মানে কি বহুত এলাহ লাগে ভাত বনাবলৈ। সেইটো কাৰণে মই একেবাৰে ভাত ৰেডি কৰিয়ে থৈ আহিছোঁ। তো ক'ত যাওঁ কি কৰোঁ পিছত জনাই আছোঁ, তো সম্পূৰ্ণ ভিডিঅ'টো চাই। তো এতিয়া আহি আছোঁ। আৰু এতিয়া ভিডিঅ'টো আপোনালোকে সন্ধিয়াহে পাব, কাৰণ গাড়ীত যেতিয়া ঘূৰি পকি আহি থাকিম, অহা সময়তে মই এডিট কৰিম, তো সন্ধিয়াহে পাব। গতিকে আৰু আজি জাৰ্ণি ষ্টাৰ্ট হৈছেহে, বহুত ভিডিঅ' আহিবলৈ বাকী আছে। চাই থাকিব, ক'ত যাওঁ কি কৰোঁ দেখাই থাকিম। এতিয়া আমি উঠিছোঁ ট্ৰেইনত, আৰু আহোঁতে আহিম মিষ্টাৰ লগত গাড়ীত, তেতিয়া যাওঁতে ট্ৰেইনত গৈ আছোঁ। জাগীত পালোহি, জাগীৰ পৰা ট্ৰেইনত উঠিছোঁ।
এতিয়া আমি আহি পালোহি গুৱাহাটী আৰু গুৱাহাটীত অলপ শ্বপিং কৰাৰ কাম আছে শ্বপিং কৰি মেলি আকৌ জাৰ্ণি আৰম্ভ কৰিম তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব তো আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ব্লগৰ সৈতে আপোনালোকক লগ পাম বাই বাই